বাইক লৈ কইনা আনবা যাইছোঁ ৰ স্বৰ্গত। হেল্ল' গাইছ, আমি এতিয়া কইনা আনবা যাইছোঁ বৰ্তমান বাইকেদি। বাইক ৰেলি 15-20 খানমান বাইক আছে। আমি বৰ্তমান এতিয়া যাই আছোঁ হেৰিত চাৰগাঁও বাইক ৰেলি কইনা মজা গাইছ। লাইফত প্ৰথমটো এক্সপিৰিয়েঞ্চ গাইছ। আমি বাইকেদি বৰ্তমান বিয়াৰ ঘৰত যাই থকা 15-20 খানমান বাইক আছে। আমি এতিয়া বৰ্তমান যাই আছোঁ কইনা আনবৰ কাৰণে। ল'ৰাটো এখন 4-চকীয়াত গাড়ী পঠাইছে, আগত যাই আছে। এতিয়া আমি যিবিলাক যাই আছোঁ এইবিলাক চব বাইকেদি যাই আছোঁ। সমানে হেলমেটটো মই পিন্ধিছোঁ বৰ্তমান, বাকী কোনেও পিন্ধা নাই। 15-20 খান বাইকে গৈছে। দেখাই দি পেলা অঁ বঢ়িয়া। হেল্ল' গাইছ, আমি বৰ্তমান আমি 15-20 খান বাইক লৈ বিয়াত যাইছোঁ বৰ্তমান কইনা আনবৰ কাৰণে। বাইক ৰেলি তাই কি কৈ দি অলপ কৈ দি। এইটো মই নাচবো বুলি ভাবিছোঁ। মই সেইটো মানে পিছত দিছোঁ তাতে বঢ়িয়াকৈ। হা চবেও বাইক লৈ আহিছে। হা কেইটা মানে খাই লৈছোঁ দেই। নাই খাওঁ নাই মই খাওঁ নাই। কেইটা মানে খাই লৈছে। কইনাৰ পদূলি মুখ পালোহি আমি বৰ্তমান। বাইকখনে তেল নোহোৱা হৈ গ'ল এতিয়া আৰু। যোৱা টাইমত আহি বাৰু পালোঁ, যোৱা টাইমতহে দিগদাৰ হ'ব। আমাৰ বাইক এখন লৈ যাওঁ ৰ, তেলটো লৈ আহোঁগৈ। কোনটো অঁ লাইনটো হৈ গ'ল কইনাৰ ঘৰত আহি পালোঁ আমি। মোবাইলটো লৈ যা। কচিগড়খন এইখন কচিগড় নহয় বুলেৰোখন চাপোৰ্ট দিছে কচিগা নহয় সঁচা নেকি? বঢ়িয়া ভিডিঅ'টো আপোনালোকে লম্বা যাই আছোঁ বুলি কওঁ। আমি বৰ্তমান তেল আনবা যাই আছোঁ। হয় গাইছ, আমি বৰ্তমান কইনা ঘৰত আহিছিলোঁ, কিন্তু দুখৰ গুটি আমাৰ বাইকখনত তেল নাই। এতিয়া আহিবাৰ পালোৱে বাৰু, যাওঁতে দিগদাৰ হ'ব। গতিকে আমি তেল বিচাৰি যাই আছোঁ আৰু গাড়ীখন লৈ, লগৰ গাড়ী লৈ। মজা গাইছ। ক'ত লগৰ গাড়ী গেলা শুক্ৰবাৰে এটা এনজয় হ'ব আৰু। বহাকে চাপোৰ্ট কৰিছে না নাই? চাপোৰ্ট কৰিছে। কিয় নকৰিব? কি ধুনীয়াকৈ মাতিছে। মই ৰাতিপুৱা 8টাতে গৈছোঁ তাত। উৰিব লাগে নেকি? এতিয়া তাক কিবা কৰি কইনাটো আনি দি বুলিছে কৈছে দে মোক। মোৰ কিন্তু মানুহ পুৰা চাহ খাই দিব কইনা লৈছোঁ।
ভগৱানে ভালে কৰিলে ৰাখক আৰু জীৱন জীৱন যাতে ভালে কৰিলে ৰাখক আমাৰ ফালৰ পৰা সুবিধা থাকিলা নেকি এয়া মন্দিৰত সেৱা ল'ৰা আমাৰ দৰা কইনাই এতিয়া আমি কইনা লৈ আহি দৰা ঘৰত যাইছোঁ বৰ্তমান এতিয়া আমি খন্তেক পিছতে দৰা ঘৰ যাই পাম কইনা লৈ আহিলোঁ আমি এতিয়া মন্দিৰত সেৱা কৰিল দৰা কইনা তাৰপিছত আমি এতিয়া দৰা ঘৰ যাই পাম বৰ্তমান দৰা ঘৰ যাইছোঁ এয়া আমি দৰা ঘৰ আহি পালোঁ গাইজ দৰা ঘৰ আহি পালোঁ আমি দৰা ঘৰ পুনৰ আহি পালোঁ কইনালৈ গাইজ হৰ্ণি